হেল্ল' এভৰিৱান ৱেলকাম বেক টু অসম জে কে ইউটিউব চেনেল বন্ধুকল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম এই প্ৰশ্নসমূহ কেৱল গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবেই নহয় আপোনালোকৰ এছ এছ চি বা আছাম পুলিচৰ যিকোনো ধৰণৰ পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে হু এষ্টাব্লিছ টুৱেলভ কায়স্থ ফেমিলি নিয়েৰ ভূটান বৰ্ডাৰ ভূটান সীমান্তৰ ওচৰত কোনে বাৰটা কায়স্থ পৰিয়াল প্ৰতিষ্ঠা কৰিছিল ইয়াৰ ৰাইট এন্সাৰটো অপশ্যন এ দুৰ্লভ নাৰায়ণ কোনে ক'ল দুৰ্লভ নাৰায়ণ এজন কামৰূপৰ অন্যতম মহান ৰজা আছিল আৰু তেওঁ বাৰটা কায়স্থ পৰিয়াল প্ৰতিষ্ঠা কৰিছিল আৰু ক'ত প্ৰতিষ্ঠা কৰিছিল ভূটানৰ সীমান্তৰ ওচৰত প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হু বিল্ড শ্বিলৰ চাকু অৰ্থাৎ ষ্ট'ন ব্ৰীজ এট নামদাং ৰিভাৰ নামডাং নদীত কোনে শিলৰ সাকু বা ষ্ট'ন ব্ৰীজ নিৰ্মাণ কৰিছিলে এনচাৰটো অপশ্যন চি ৰুদ্ৰসিংহ আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহই নামদাং নদীৰ ওপৰত শিলৰ সাকু নিৰ্মাণ কৰিছিল মনত ৰাখি থ'ব ভালদৰে সোতৰশ তেৰ চনত আহোম ৰজা ৰুদ্ৰসিংহৰ দিনত বংগৰ পৰা অনা শিল্পীয়ে এই নামদাং শিলৰ সাঁকোটো নিৰ্মাণ কৰিছিল ত' চনটো ইম্পৰ্টেণ্ট হয় মনত ৰাখি থ'ব ছেভেনটিন হাণ্ড্ৰেড থ্ৰী অৰ্থাৎ সোতৰশ তিনি চনত এই নামদাং নদীৰ ওপৰত শিলৰ সাকুটো নিৰ্মাণ কৰা হৈছিল এই দলঙৰ দৈৰ্ঘ আছিল ষাঠি মিটাৰ বৰ্তমান শিৱসাগৰত এই দলংখন অৱস্থিত বা এই সাকোটো অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ হংছুবেগ শংখ বেগ কোন আছিল এঞ্চাৰটো অপশ্যন এ মেচেঞ্জাৰ অৱ ভাস্কৰ বৰ্মন শংখ বেগ ভাস্কৰ বৰ্মনৰ এজন দূত আছিল নেক্সট প্ৰশ্নটো হৈছে হু আজ জংঘলু বলহু জংঘল বলহু কোন আছিল কোনো গ'লে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ কিং অৱ কামৰূপ জংঘল বলহু কামৰূপৰ এজন ৰজা আছিল নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য মোগল জেনেৰেল হু কেপচাৰ্ড গড়গাঁও গড়গাঁও দখল কৰা মোগল সেনাপতি কোন আছিল ৰাইট এন্সাৰটো অপশ্যন ডি মিৰ জুমলা মনুগুল গড়গাঁও দখল কৰা মোগল সেনাপতিজন আছিল মিৰ জুমলা নেক্সট প্ৰশ্নটো হৈছে হু এমং দ্য ফলয়িং বিকাম ফেমাছ ইন হিষ্ট্ৰি অফ আছাম এজ লৰা ৰজা তলৰ কোনজন অসম বুৰঞ্জীত লৰা ৰজা নামেৰে বিখ্যাত আছিল ৰাইট এন্সাৰটো অপশ্যন চি চুলিকফা মনুগল চুলিকফাৰ হিন্দু নাম আছিল ৰত্নধৰ সিংহ আৰু ৰত্নধৰ সিংহই অসম বুৰঞ্জীত লৰাৰ ৰজা নামেৰে বিখ্যাত আছিল নেক্সট প্ৰশ্নটো হৈছে হু ডেচিফিয়াৰ দ্য বৰগাঁও কপাৰ প্লেট অফ ৰত্নপাল ৰত্নপালৰ বৰগাঁও তাম্ৰলিপি কোনে পাঠোদ্ধাৰ কৰিছিল ৰাইট এন্সাৰটো অপশ্যন ডি ডক্টৰ হোমি ডক্টৰ হোমিয়ে ৰত্নপালৰ বৰগাঁও তাম্ৰলিপি পাঠোদ্ধাৰ কৰিছিল নেক্সট প্ৰশ্নটো হৈছে দ্য টাইটেল প্ৰতাপ বল্লভ ৱাজ কনফাৰ্ড অন কলিয়াভোমোৰা বৰফুকন ফৰ ছাৰপ্ৰাইজিং দ্য ৰিভিলিয়ন অফ হৰদত্ত বীৰ দত্ত বাই হৰদত্ত বীৰ দত্তৰ বিদ্ৰোহ দমন কৰাৰ কাৰণে কলিয়াভোমোৰা বৰফুকনক কোনে প্ৰতাপ বল্লভ উপাধি প্ৰদান কৰিছিল ইয়াৰে শুদ্ধতৰটো অপশ্যন বি কমলেশ্বৰ সিংহই ত' কমলেশ্বৰ সিংহই কলিয়াভোমোৰা বৰফুকনক প্ৰতাপ বল্লভ উপাধিটো প্ৰদান কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে টু হোম দি লালুকচোলা বৰফুকন ছাৰেণ্ডাৰ গুৱাহাটী লালুখলা বৰফুকনে কাক গুৱাহাটী গতাই দিছিল কাৰ কেঞ্চাৰটো অপশ্যন চি প্ৰিন্স আজমতৰা ৰাজকুমাৰ আজম তাৰাক লালুখোলা বৰফুকনে গুৱাহাটী গতাই দিছিল নেক্সট প্ৰশ্নটো হৈছে ৰত্নমালা কম্প'জ বাই পুৰুষোত্তম বিদ্যা বাগিচ ইজ এ ৱৰ্ক অন পুৰুষোত্তম বিদ্যাবাছে ৰচনা কৰা ৰত্নমালা মূলতঃ কি হয় সোতৰটো অপশ্যন এ গ্ৰামাৰ তো পুৰুষোত্তম বিদ্যাশে ৰচনা কৰা ৰত্নমালাটো মূলতঃ এখন ব্যাকৰণ হয় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ইলেভেন চাওক দ্য কামাখ্যা ৱাজ ৰিবিল্ড ইন ব্ৰিক্স বাই কুচ কিং নৰনাৰায়ণ ইন নৰনাৰায়ণ ৰজাৰ ইটাৰে কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কিমান চনত কৰিছিল যাব অপশ্যন চি ফিফটিন হাণ্ড্ৰেড ছিক্সটি ফাইভ পোন্ধৰশ পয়ষষ্ঠি চনত নৰনাৰায়ণে ইটাৰে কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুৱেন দি নিউ বৈষ্ণৱবিদ মুভমেণ্ট অৱ শংকৰদেৱ টেক প্লেচ ইন আছাম অসমত শংকৰদেৱৰ নৱ বৈষ্ণৱ আন্দোলন কেতিয়া হৈছিল উত্তৰটো অপশ্যন বি ছিক্সটিন চেঞ্চুৰী ষোল্ল শতিকাত অসমত শংকৰদেৱৰ নৱ বৈষ্ণৱ আন্দোলনৰ আৰম্ভণি হৈছিল নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য কামাণ্ডাৰ অব দ্য ফাৰ্ষ্ট তুৰ্কিছ আৰ্মি টু ইনভেট কামৰূপ কামৰূপ আক্ৰমণ কৰা প্ৰথম তুৰ্কী বাহিনীৰ সেনাপতিগৰাকী কোন আছিল ইয়াৰ ৰাইট এনচাৰটো অপশ্যন বি মহম্মদ বিন বখ্তীয়াৰ খিলিজী কামৰূপ আক্ৰমণ কৰা প্ৰথম তুৰ্কী বাহিনীৰ সেনাপতিজন আছিল মহম্মদ বিন বখ্তীয়াৰ খিলজী নেক্সট প্ৰশ্নটো হৈছে হু আজ নিকনেম কাইট কিং ফৰ স্কিলফুল এণ্ড ছুইফ্ট মিলিটেৰী অপাৰেচনছ দক্ষতাপূৰ্ণ আৰু দ্ৰুত সামৰিক অভিযানৰ বাবে কাক চিলাৰ বুলি অভিহিত কৰা হৈছিল অপশ্যন বি শুক্লধ্বজ শুক্লধ্বজক দক্ষতাপূৰ্ণ আৰু দ্ৰুত সামৰিক অভিযানৰ বাবেই চিলাৰায় বুলি অভিহিত কৰা হৈছিল আৰু তেওঁ চিলাৰ দৰেই যুদ্ধ কৰিব পাৰিছিল ইয়াৰ লগতে মনত ৰাখি থ'ব চিলাৰায় কোচ ৰজা নৰনাৰায়ণৰ ভাতৃ তথা সেনাপতি আছিল নেক্সট প্ৰশ্নটো হৈছে পচা ছিষ্টেম ৱাজ ইণ্ট্ৰডিউচ বাই পচা ব্যৱস্থা কোনে আৰম্ভ কৰিছিল ৰাইট এন্সাৰটো অপশ্যন চি প্ৰতাপ সিংহ আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই প্ৰচা ব্যৱস্থাটো আৰম্ভ কৰিছিল নেক্সট প্ৰশ্নটো হৈছে শোণিতপুৰ ৱাজ দ্য কেপিটেল অফ হুইটছ কিং শোণিতপুৰ কোন ৰজাৰ ৰাজধানী আছিল ৰাইট এন্সাৰটো অপশ্যন এ কিং বানা শোণিতপুৰ ৰজা বানাখুৰৰ ৰাজধানী আছিল বন্ধুগল ইয়াতে আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ যদি আপোনালোকে এ ডি আৰ ই পৰীক্ষাৰ বাবে আৰু ভালদৰে প্ৰস্তুতি চলাব বিচাৰে তেন্তে আপোনালোকৰ বাবে খুবেই ইম্পৰ্টেণ্ট পি ডি এফ কিছুমান আমি তৈয়াৰ কৰিছোঁ এই পি ডি এফসমূহত এক্সামৰ বাবে প্ৰয়োজনীয় সকলোবোৰ ছাবজেক্ট পাই যাব মেথছ আৰু ৰিজনিং ছ'লভ কৰা পাব প্ৰিভিয়াছ ইয়েৰ ছ'লভ পেপাৰ পাব আপুনি দোকানৰ পৰা যদি একোখন কিতাপ কিনিবলৈ যায় তেনেহ'লে চাৰিশ টকাৰ পৰা পাঁচশ টকালৈ ল'ব আৰু সকলোৱে সি চাৰিশ পাঁচশ টকাত গৈ কিতাপবোৰ কিনি আনি পঢ়িব নোৱাৰে আৰু সেয়েহে আমি তেওঁলোকৰ বাবে খুব কম মূল্যত কেৱল ঊনআশী টকাত সকলোবোৰ ছাবজেক্ট থকা পি ডি এফসমূহ আমি প্ৰস্তুত কৰিছোঁ এই পি ডি এফসমূহত আপোনালোকে আছামিছ আৰু ইংলিছ এই দুয়োটা মাধ্যমতে সকলোবোৰ বস্তু পাই যাব যদি কাৰোবাৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকৰ এই পি ডি এফসমূহ লৈ ল'ব পাৰিবা ৱাজ এছিয়েটেড উইথ কুমাৰ ৰজা উপাধি কোন ৰজাৰ লগত জড়িত হৈ আছে উত্তৰটো অপশ্যন এ ভাস্কৰ বৰ্মন কুমাৰ ৰজা উপাধিটো ভাস্কৰ বৰ্মনৰ লগত জড়িত হৈ আছে মন তেওঁ চিৰ কুমাৰ আছিল আৰু তেওঁৱে বৰ্মন বংশৰ অন্তিম শাসক আছিল তো মনত ৰাখি থ'ব কুমাৰ ভাস্কৰ বৰ্মন বৰ্মন বংশৰ অন্তিমজন শাসক আছিল নেক্সট কুৱেশ্যনটো হৈছে হুৱেন প্ৰেছিডেণ্টছ ৰুল ৱাজ ইণ্ট্ৰডিউচ ইন আছাম ফৰ দ্য ফাৰ্ষ্ট টাইম আফটাৰ ইণ্ডিপেণ্ডেঞ্চ স্বাধীনতাৰ পাছত প্ৰথমবাৰৰ বাবে অসমত কেতিয়া ৰাষ্ট্ৰপতিৰ শাসন প্ৰৱৰ্তন কৰা হয় ইয়াৰে শুদ্ধতৰ দিব অপশ্যন চি নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি নাইনত স্বাধীনতাৰ পাছত ঊনৈছশ ঊনাশী চনত অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰা হৈছিল নেক্সট প্ৰশ্নটো হৈছে হুইচ আহোম মনাৰ্ক হোপ টু মেক দ্য আহোম কিংডম এন ইম্পৰ্টেণ্ট পাৱাৰ ইন ইণ্ডিয়া আহোম ৰাজবংশৰ কোনজন স্বৰ্গদেউ ভাৰতৰ অন্যতম শক্তিশালী ৰজাৰূপে চিহ্নিত হৈছিল সুতৰটো অপশ্যন চি ৰুদ্ৰসিংহ আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহই অন্যতম শক্তিশালী ৰজাৰূপে নিজকে গঢ়ি তুলিছিল নেক্সট কুৱেশ্যনটো হৈছে ডিউৰিং দ্য মোৱামৰীয়া ৰিভল্ট হুৱেন দ্য মুৱামাৰ্ছ অকুপাইড ৰংপুৰ হু শ্বিফটেড দ্য আহোম হেড কোৱাৰ্টাৰ্ছ টু যোৰহাট মুৱামৰীয়া বিদ্ৰোহৰ সময়ত মৰাণসকলে ৰংপুৰ অধিকাৰ কৰোঁতে কোনে আহোমৰ ৰাজধানী যোৰহাটলৈ তুলি আনে ইয়াৰে সুত্ৰতু অপশ্যন এ পূৰ্ণানন্দ বুঢ়াগোহাঁই পূৰ্ণানন্দ বুঢ়াগোহাঁই আহোমৰ ৰাজধানী যোৰহাটলৈ তুলি আনিছিল নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য হেড কোৱাৰ্টাৰ অৱ চৰাইদেউ চৰাইদেউ জিলাৰ সদৰ ঠাই কি ৰাইট এনচাৰটো অপশ্যন ডি সোণাৰী চৰাইদেউ জিলাৰ সদৰ ঠাই হৈছে সোণাৰী নেক্সট প্ৰশ্নটো হৈছে হু আজ দ্য ফাউণ্ডাৰ অৱ দ্য কোচ ষ্টেট কোচ সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিল খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আমি ইয়াৰ আগৰ পাৰ্টসমূহতো এই প্ৰশ্নটো আলোচনা কৰিছোঁ যদি আপোনালোকে ইয়াৰ আনচাৰটো জানে আপোনালোকে কমেণ্টত জনাই দিব ইয়াৰে সুধৰ্তৰ দিছে অপচন এ বিশ্বসিংহ কু সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা আছিল বিশ্বসিংহ আৰু আমি ইতিমধ্যে পাইছিলোঁ যে বিশ্বসিংহৰ পুত্ৰই হৈছে শুক্লধ্বজ বা শিলা ৰায় নেক্সট কুৱেশ্যনটো হৈছে ইন দ্য বেটেল অফ চৰাইঘাট অফ ছিক্সটিন হাণ্ড্ৰেড ছেভেনটি ওৱান দ্য মোগল ফ'ৰ্চেছ ৱেৰ লিড বাই ষোল্লশ এসত্তৰ চনৰ শৰাইঘাটৰ যুদ্ধত মোগল সৈন্যক কোনে নেতৃত্ব ছিল এই প্ৰশ্নটো প্ৰায় আহি থাকে পৰীক্ষাত ত' ইয়াতে মই সুধিছোঁ চাওক ষোল্লশ এসত্তৰ চনত শৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল আৰু তেতিয়া মোগল সৈন্যক কোনে নেতৃত্ব প্ৰদান কৰিছিল ইয়াৰ ৰাইট এনচাৰটো হৈ যাব অপশ্যন ডি ৰাম সিং ত' ৰামসিংহই মোগল সৈন্যক নেতৃত্ব প্ৰদান কৰিছিল ত' ইয়াৰ লগতে মই ৰাখি থ'ব শৰাইঘাটৰ যুদ্ধৰ সময়ত আহোমসকলক নেতৃত্ব প্ৰদান কৰিছিল লাচিত বৰফুকনে ত' আহোমসকলৰ সেনাপতি আছিল লাচিত বৰফুকন আৰু মোগলসকলৰ সেনাপতি আছিল ৰামসিং নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ৱাজ গোহাঁই কমল আলী বিল্ড ফ্ৰম গোহাঁই কমল আলি ক'ৰ পৰা ক'লৈ নিৰ্মাণ কৰা হৈছিল ৰাইট এনচাৰটো অপশ্যন চি কোচবিহাৰ টু নাৰায়ণপুৰ গোহাঁই কমল আলিটো কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈ নিৰ্মাণ কৰা হৈছিল এই গোহাঁই কমল আলিটো কোঁচ ৰজা নৰনাৰায়ণৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিল আৰু এই আলিৰ তত্বাৱধায়ক আছিল নৰনাৰায়ণৰ ভাতৃ গোহাঁই কমল নেক্সট কুৱেশ্যনটো হৈছে ডিউৰিং ভাস্কৰ বৰ্মন ৰেইন দ্য ফ্লৰিজিং ইণ্ডাষ্ট্ৰি ইন কামৰূপ ৱাছ ভাস্কৰ বৰ্মৰ ৰাজত্বকালত প্ৰতিষ্ঠিত উদ্যোগ কোনবোৰ আছিল ৰাইট এন্সাৰটো অপশ্যন বি ব'ট বিল্ডিং অৰ্থাৎ নাও নিৰ্মাণ কৰা উদ্যোগ আছিল ভাস্কৰ বৰ্মৰ ৰাজত্বকালত নেক্সট কুৱেশ্যনটো হৈছে দ্য টেম্পলছ অফ তামৰেশ্বৰী মাই বিল্ড বাই চুতীয়া কিংছ ৱাজ ডেডিকেটেড টু চুতীয়া ৰজাই হজোৱা তামৰেশ্বৰী মন্দিৰত কাক উপাসনা কৰা হয় ৰাইট এন্সাৰটো অপশ্যন বি দ্য গডেজ তামৰেশ্বৰী তামৰেশ্বৰী দেৱীক পূজা কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে হু আজ দা কামৰূপ ৰুলাৰ হু লেফ্ট ইজ চিল এট নালন্দা নালন্দাত চিলমোহৰ দি থৈ অহা কামৰূপৰ শাসকজনৰ নাম কি ৰাইট এন্সাৰটো অপশ্যন ডি ভাস্কৰ বৰ্মন ত' কুমাৰ ভাস্কৰ বৰ্মনেই নালন্দাত শ্বিলমোহৰ দি থৈ আহিছিল নেক্সট কুৱেশ্যনটো হৈছে হু ইনভাইটেড দ্য বাৰ্মিছ টু আছাম মানসকলক কোনে অসমলৈ মাতিছিল খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ৰাইট এন্সাৰটো অপশ্যন ডি বদন চন্দ্ৰ বৰফুকন ত' বদন চন্দ্ৰ বৰফুকনেই মানসকলক অসমলৈ প্ৰথমবাৰৰ বাবে মাতি আনিছিল নেক্সট কুৱেশ্যনটো হৈছে দ্য টাইটেল বৰ ৰজা ৱাছ ফাৰ্ষ্ট গিভেন টু বৰজা উপাধি কাক প্ৰথমে দিয়া হৈছিল ৰাইট এনচাৰটো অপশ্যন এ ফুলেশ্বৰী ফুলেশ্বৰীক প্ৰথম বৰ ৰজা উপাধি প্ৰদান কৰা হৈছিল মনুগোল ফুলেশ্বৰী আছিল শিৱসিংহৰ ৰাণী ত' শিৱসিংহৰ ৰাণী ফুলেশ্বৰীকে প্ৰথম বৰ ৰজা উপাধি প্ৰদান কৰা হৈছিল মনুগোল আজিৰ পাৰ্টটোৰ শেষৰ প্ৰশ্নটো হৈছে ডিউৰিং ভাস্কৰ বৰ্মন ছেৰেইন দ্য ৰয়েল ট্ৰেজাৰী ৱাজ ইন চাৰ্জ অফ এন অফিচাৰ কল্ড ভাস্কৰ বৰ্মনৰ শাসনৰ সময়ত ৰাজকোষৰ দায়িত্বত থকা বিষয়াজনৰ নাম কি আছিল ৰাইট এন্সাৰটো অপশ্যন চি ভাণ্ডাৰ গৰাকীধাৰ ত ৰাজকোষৰ দায়িত্বত থকা বিষয়াজনক ভাণ্ডাৰ গৰাকীধাৰ বুলি কোৱা হৈছিল আৰু কাৰ ৰাজত্ব কালৰ কথা সেইটো ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালৰ বা ভাস্কৰ বৰ্মনৰ শাসনৰ সময়ত যিজন ৰাজকোষৰ দায়িত্বত আছিল বিষয়াজন সেইজনক ভাণ্ডাৰ গৰাকীধাৰ বুলি কোৱা হৈছিল মনে ক'ল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ইয়াৰ আগৰ প্ৰাৰ্থসমূহ যদি আপোনালোকে চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা আপোনালোকে চাই ল'ব পাৰিব ধন্যবাদ